1498 চনত ভাস্কোডা গামাই মোজাম্বিক আবিষ্কাৰ কৰে। ওঠৰশ এঘাৰ চনত মামলুকক পৰাস্ত কৰি মহম্মদ আলীৰ মিছৰৰ ক্ষমতা দখল। ওঠৰশ আঠচল্লিশ চনত ভাৰতত হোৱা ভূমিকম্পত প্ৰায় এহেজাৰ লোকৰ মৃত্যু। ঊনৈশ সাত চনত ভাৰতত সৰ্বপ্ৰথম তীখাৰ কাৰখানা প্ৰতিষ্ঠা হয়। ঊনৈশ চৈধ্য চনত চীনে যোগদান কৰে আন্তৰ্জাতিক পোষ্টেল ইউনিয়নত। ঊনৈশ ঊনৈশ চনত কোৰিয়াৰ জাতীয় মুক্তি আন্দোলনৰ সূত্ৰপাত ঘটে। ঊনৈশ এসত্তৰ চনত গঠন হয় স্বাধীন বাংলা ছাত্ৰ সংগ্ৰাম পৰিষদ। ঊনৈশ নব্বৈ চনত লেথুনিয়াই ছোভিয়েট ইউনিয়নৰ পৰা লাভ কৰে স্বাধীনতা। ঊনৈশ সাতানব্বৈ চনত বাংলাদেশত আৰম্ভ হয় প্ৰথম টেলিফোন বেংকিং সেৱা।